নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আজি এয়া আছোহি পথাৰৰ মাজত বাঁহজোপাৰ তলত আৰু আজি আমি এটা খুব প্ৰয়োজনীয় কাম কৰিবলৈ আহিছোঁ প্ৰয়োজনীয় মানে যাৰ ঘৰত বাঁহ আছে সেইসকলক কৈছোঁ আৰু এতিয়াই যিটো আমাৰ এতিয়া বৰ্তমান বৰষুণৰ বতৰ আহি আছে আৰু সেই বৰষুণৰ বতৰ বতৰ নহাৰ আগতেই বৰষুণ নহাৰ আগতেই আপোনালোকৰ যদি বাঁহ আছে এনেকুৱা এজোপা যদি বাঁহ আছে সেই বাঁহজোপাৰ তলত আপোনালোকে এনেকুৱা নৰা এনেকৈ আমাৰ এই ওচৰতে নৰা আছে সেই নৰা কাটি আজি বাঁহজোপাৰ তলত দিবলৈ আহিলোঁ আৰু মই প্ৰতি বছৰে এনেকৈ বাঁহৰ তলত নৰা দিওঁ বাঁহৰ গুৰিত এনেকৈ বাঁহৰ গুৰিত যদি আপোনালোকে নৰা দিয়ে বাঁহৰ আজি যদি আপোনালোকে এইবাৰ যদি আপোনালোকে নৰা দিয়ে অহাবাৰলৈ আপোনালোকে গাজ আৰু দুটা বেছিকৈ পাব ইয়াত চাওক মই পূৰা ইয়াত নৰা জাপি দিলোঁ আৰু মানুহৰ ঘৰত যদি এনেকুৱা এজোপা বাঁহ থাকে বহুত সাহস হয় যিকোনো এটা বাঁহৰ কাম কৰিবলৈ আৰু এটা ভুলুকা বাঁহৰ দাম আমাৰ এইফালে এশ টকাকৈ লৈছে মই এটা ঘৰ বনাইছিলোঁ বাঁহৰ আৰু সেই বাঁহৰ ঘৰটো বনাবৰ কাৰণে মই ভলুকা বাঁহ কিনিবলগীয়া হ'ল আৰু সেই ভুলুকা বাঁহৰ দাম এশ টকাকৈ লৈছে আমাৰ এইফালে এশ টকাকৈ লৈছে আপোনালোকৰ সেইফালে ভলুকা বাঁহৰ দাম কিমান জনাব আৰু চাওক মই এনেকৈ এই নৰাবোৰ বাঁহৰ গুৰিত দি দিছোঁ আৰু আমাৰ বাঁহজোপা এনেকুৱা সৰু সৰু ছাইজৰ হয় পালিঙৰ কাৰণে খুব ধুনীয়া হয় আৰু কিন্তু মই জাতি বাঁহ এটাও নিকিনিলোঁ ভলুকা বাঁহে মই পাঁচটা ছটা কিনিছিলোঁ ছটাত এশ টকাকৈ ছশ টকা দি মই ভলুকা বাঁহ কিনিছিলোঁ খুটাৰ কাৰণে আৰু জাতি বাঁহ মই এটাও কিনা নাছিলোঁ আৰু এতিয়া এই সময় পাওঁতেই আৰু এই সময় থাকোঁতেই মই এই পথাৰৰ নৰা দিবলৈ আহিলোঁ অকল বাঁহজোপা কাটিবলৈ চিন্তা কৰিলেই নহ'ব ইয়াত আপোনাৰ সাৰ জাবৰো দিব লাগিব এয়া বহুতে ব্ৰইলাৰ গোবৰ দিবলৈ গৈছে কিন্তু মই ব্ৰইলাৰ গোবৰ নিদিওঁ বা দিয়া নাই মই এনেকৈ নৰাই জাপি দিওঁ আৰু বহাগ মাহত মাটি দি দিওঁ এতিয়া যদি আপোনালোকে নৰাবোৰ দি থয় বৰষুণ আহিব বৰষুণত তিতি নৰাবোৰ সাৰ হৈ যাব তেতিয়া আপোনালোকে বাঁহৰ গছ আৰু দুটা দেখিবলৈ পাব আৰু যদিহে নতুকৰ বাঁহ কাটোতেনে এনেকৈ বেলেগৰ পথাৰত বা নিজৰ পথাৰতে হওক বা বেলেগৰ পথাৰতে হওক এনেকৈ জেং পৰি গৈছে সেই জেংবোৰ এনেকুৱা সময়তে তুলি লৈ বাঁহৰ গুৰিত দি দিব কাৰণ খেতিপথাৰৰ মাটিত এনেকৈ যদি জেংবোৰ পৰি থাকে পিছত খেতি কৰা মানুহৰ ভৰিত সোমাব আৰু আপোনালোকক বহুত খাও দিব সেইকাৰণে আপোনালোকে বাঁহৰ জেংবোৰ ভৰি লৈ পেলাই দিব হেল্ল' ফ্ৰেণ্ড নমস্কাৰ নমস্কাৰ আপোনালোকৰ কি খবৰ এয়া আমাৰ দেউতাই নৰা কাটি আছে বাঁহত দি আছে বাঁহগুৰিত আপোনালোকক দেখুৱাই দিছো ৰ'ব নৰা আপুনি যদি পথাৰত টেংক যত চাই আপুনি ই গছৰ ওচৰতে গোটাই থৈ দিব

আৰু চৰাই বাঁহটো চৰাই বাঁহ যদি লিখা কি দিবা আমাৰ ভিডিঅ'টো ইমানেই আছিলে আৰু যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পায় আমাৰ মোৰ চনাকে মোকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ বাই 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 তেতিয়া বাই বাই